আজি আমাৰ চেনেলত ক্লাস 12 বোর্ড এক্সাম স্টুডেন্টস হবে জি হকলে অহা বছৰ বোর্ড এক্সাম দিব ফ্ৰম সিবিএসই বা আমাৰ কাউন্সিল বোর্ডে হওক বা বিভিন্ন অন্যান্য বোর্ডে হওক তেওঁলোকৰ কাৰণে আমি সলিউশন চেপ্টাৰৰ হ্যান্ড ৰিটেন নোটছ আপলোড কৰিব গৈছো এতিয়া আমি এই ভিডিওটো লাষ্টলৈকে ডিসকাস কৰিম যে কেনেদৰে ছাত্ৰ-ছাত্ৰী হকলে এই নোটছখিনি পৰা নিজৰ কাৰণে হেল্প লব পাৰিব আৰু কেনেদৰে প্ৰস্তুতি চলাব পাৰিব এনে বলক আমি ভিডিওটো আজি আৰম্ভ কৰো এতিয়া সলিউশন নোটছ ফৰ 70 আউট অফ 70 ৰিটেন ইন কোৱেশ্চন এন্সাৰ ফৰমেট ফৰ ক্লাস 12 বোর্ড এক্সাম স্টুডেন্টছ ফৰ মানে কোৱেশ্চন এন্সাৰ ফৰমেটত লিখা গৈছে ফৰ এক্সাম্পল মই যদি সুধো যে ব্ৰাছ ইজ মিক্সাৰ মিক্সাৰ অফ কি কি ছাত্ৰ-ছাত্ৰীসকলে ক'ব লাগিব যে কপাৰ এন জিংক যদি মই সুধো যে ছোডিয়াম ফ্লৰাইড ইজ ইউজেছ ৱাট ৰেড পয়জন এতিয়া এইবোৰ বস্তু এইবোৰ যে সৰু সুৰা বস্তু এইখিনি এন চি আৰ টি বুকতো আছে কেতিয়াবা কি হয় যে আমি মিছ কৰি দিয়া যাওঁ কিয় মিছ কৰি দিওঁ কাৰণ সেইবোৰ বোল্ড লেটাৰ কেতিয়াবা লিখা নাথাকিব পাৰে বা কেতিয়াবা যদি কিবা দৰকাৰী ইম্পৰ্টেণ্ট পইণ্ট থাকে সেইবোৰ হাইলাইট কৰি নাথাকিব পাৰে বা একদম পেজৰ চুকে কোণে থাকিব পাৰে কিন্তু এইবোৰ বস্তু একদম ইম্পৰ্টেণ্ট হয় এইবোৰ বস্তু আমি মিছ কৰিব নালাগে এতিয়া কিয় মিছ কৰিব নালাগে আৰু এই বস্তুখিনি আমি ইয়াত কিয় ইনক্লুড কৰিছোঁ কাৰণ আগৰ বছৰত আহি গৈছে আৰু এইবোৰ বস্তু সচৰাচৰ কি হয় ছাত্ৰ-ছাত্ৰীসকলে মিছ কৰি দিয়ে এইকাৰণে আমি বস্তুখিনি ফিল ইন দ্য ব্লেংকছ হিচাপে প্ৰথম পেজতে ৰাখিছোঁ ইয়াতে দেখিব পাইছা চবে তোমালোকে এইবোৰ তোমালোকে দেখিব পাবা এতিয়া যদি হাই নে ল' কনচেনট্ৰেশ্যন অফ ফ্লৰাইড আয়নছ কেন বি পয়জনাছ তোমালোকে কি লিখিব লাগিব হাই লিখিব লাগিব নেক্সট হোৱাট ইজ চলিউশ্যন হোৱাট আৰ ইজ কম্পনেণ্টছ তোমালোকে কি লিখিব লাগিব এইবোৰ বস্তু এতিয়া এইখিনি যে বস্তু এইখিনি নিজৰ ফালৰ পৰা মই আকৌ দিয়া নাই তোমালোকে বুকতো পাবা তোমালোকে যদি নিজেও ৰিডিং কৰা তোমালোকে বুকতো পাবা কিন্তু যিহেতু ছাত্ৰ-ছাত্ৰীসকলে আজিকালি আমাৰ ট্ৰেণ্ডটো কি হৈছে চবে এণ্ট্ৰেঞ্চৰ কাৰণে প্ৰিপেয়াৰ কৰে এটা নহ'লে আনটো প্ৰিপেয়াৰ এণ্ট্ৰেঞ্চৰ কাৰণে চবে প্ৰিপেয়াৰ কৰে তো বোৰ্ড এক্সামৰ কাৰণে তেওঁলোকে মানে হোল হাৰ্টেডলি তেওঁলোকে টাইম দিব নোৱাৰিব পাৰে নোৱাৰিব পাৰে এইটো কোনো ডাঙৰ কথা নহয় এইটো সাধাৰণ কথা চবৰে লগতে হয় তো কেতিয়া সেইবাবে এই নোটছখিনি তেওঁলোকৰ কাৰণে সহায় হ'ব পাৰে লাষ্ট মোমেণ্ট ৰিভিজন নোটছ যদি তেওঁলোকৰ 2 মাহ আছে এই বোৰ্ড এক্সামৰ কাৰণে 2 মাহ আছে আৰু তেওঁলোকে বুক পঢ়ি থাকিব টাইম নাই তো তেওঁলোকে এইখিনি নোটছ ৰিফাৰ কৰিব পাৰে এতিয়া নোটছখিনি তেওঁলোকে কেনেকৈ প্ৰিণ্ট আউট ওলাব কি কৰিব কেনেদৰে প্ৰিণ্ট আউট ওলাব এইখিনিও আমি ডিছকাছ কৰিম এতিয়া চোৱা হোৱাট ইজ চলিউট যাৰ পৰিমাণ অলপমান কম থাকে চলভেণ্ট মানে কি যাৰ পৰিমাণ অলপ বেছি থাকে বাকীখিনি তোমালোকে এই টেবুলখন বহুত ইম্পৰ্টেণ্ট টেবুল তোমালোকে পঢ়ি ল'ব পাৰিবা আৰু মনত ৰাখিব লাগিব তাৰপিছত ইম্পৰ্টেণ্ট ফৰ্মুলা ফৰ নিউমাৰিকেলছ এইখিনি আমি ইনক্লুড কৰিছোঁ ইয়াত তোমালোকে প্ৰিণ্টাৰ ওলাব লাগিব গোটেইখিনি আমি কৈ আছোঁ এই গোটেইখিনি তোমালোকে দেখিব পাৰিছা ইকুইভেলেণ্ট ৱেইটৰ কি বস্তু ইকুইভেলেণ্ট ৱেইট ৰেডক্সৰ কাৰণে কি হয় গ্ৰাম ইকুইভেলেণ্ট কি বস্তু তোমালোকে এন চি আৰ টি বুকত নাপাবা সেইবাবে আমি ইয়াত ইনক্লুড কৰি দিছোঁ কাৰণ বোৰ্ড এক্সামত সুধি দিব পাৰে অ'কে আৰু নাজানাকৈ থাকিব নোৱাৰা বহুত জানিব লাগিব তাৰপিছত ছলিবিলিটি কি বস্তু একদম পিন পইণ্ট শ্বৰ্ট যিমান কনচাইজ কৰিব পাৰি এতিয়া চোৱা প্ৰেছাৰৰ যেতিয়া কথাটো আহিল আমি গম পালোঁ হেনৰিছ ল' কি হয় ষ্টেটমেণ্ট তোমালোকৰ বোৰ্ড এক্সামত লিখিব আহিব পাৰে তোমালোকে তাৰপিছত গ্ৰাফ ড্ৰ কৰিব আহিব পাৰে এই গোটেইখিনি আমি ইনক্লুড কৰি দিছোঁ তাৰপিছত চোৱা এই যিটো হেনৰিছ ল' ইয়াৰ কি কি ইউজেছ আছে ইণ্ডাষ্ট্ৰিয়েল ইউজেছ কি আছে তোমালোকে যিটো ছফ্ট ড্ৰিংক খোৱা কোকা কলা পেপচি খোৱা বটলটো খুলি দিলে কি হয় তোমালোকৰ ভিতৰৰ পৰা এইটো ওলাই আহে এইটো তোমালোকৰ কিয় আহিছে জানা কাৰ্বন ডাই অক্সাইড বহুত হাই প্ৰেছাৰত তাত ডিজল্ভ কৰি থোৱা আছিল যেতিয়া প্ৰেছাৰটো কমি গ'ল যে তুমি সোপাটো খুলি দিলা যে তোমাৰ প্ৰেছাৰটো কমি গ'ল তেতিয়া কি হ'ল এই কাৰ্বন ডাই অক্সাইডখিনি ওলাই গ'ল এইটো তোমাৰ ইণ্ডাষ্ট্ৰিয়েল ইউজেছ বা তোমাৰ যিটো বেণ্ড এই বেণ্ডৰ ওপৰত তোমালোকে এটা শ্বৰ্ট নোট লিখিব আহিব পাৰে 2-3 মাৰ্কৰ কাৰণে তাৰপিছত নেক্সট কি পাবা তোমালোকে ৰাউলছ ল' ষ্টেটমেণ্ট পাবা প্ৰপাৰ উইথ প্ৰপাৰ ডেৰিভেশ্যন পাবা ৰাউলছ ল' তোমালোকৰ ডেৰিভেশ্যন কৰিব আহিব পাৰে তাৰপিছত এইটো ইম্পৰ্টেণ্ট গ্ৰাফ বহুত ইম্পৰ্টেণ্ট গ্ৰাফ এইটো তোমালোকে স্পেচিয়েলি চাব লাগে আইডিয়েল নন আইডিয়েলৰ মাজত তোমালোকৰ 3 মাৰ্কৰ কাৰণে কুৱেশ্যন আহিব পাৰে তাৰপিছত ডেভিয়েশ্যন ফ্ৰম ৰাউলছ ল' ৰাউলছ ল'ৰ পৰা ডেভিয়েশ্যন কি কি হয় এটা পজিটিভ এটা নিগেটিভ ডেভিয়েশ্যন পলিগেটিভ প্ৰপাৰ্টিজৰ ওপৰত বহুত কুৱেশ্যন আহে এণ্ট্ৰেঞ্চ তোমালোকৰ বোৰ্ড য'তে কি নহওক চব বহুত কুৱেশ্যন আহে ৰিলেটিভ লোৱাৰিং অফ ফেভাৰ প্ৰেছাৰ আৰ এল ভি পি ইয়াৰ ডেৰিভেশ্যনটো পাবা তাৰপিছত ইয়াৰ ওপৰত নিউমাৰিকেলছখিনি দৰকাৰ বহুত ইম্পৰ্টেণ্ট বইলিং পইণ্ট কি ফ্ৰিজিং পইণ্ট কাক বোলে এইবোৰ তোমালোকৰ বোৰ্ড এক্সামত আহি যোৱা কুৱেশ্যন ডিপ্ৰেশ্যন অফ ফ্ৰিজিং পইণ্ট কিয় হয় ঠিক আছে ডিপ্ৰেশ্যন ফ্ৰিজিং পইণ্টৰ গ্ৰাফ আছে নিউমাৰিকেল আছে অসমোছিছ অসমোছিছ মানে কি ইয়াৰ পৰা তালৈকে গৈছে এতিয়া ক'ৰ পৰা ক'লৈকে গৈছে তোমালোকে নিজে পঢ়ি চোৱা চোৱা এতিয়া অসমটিক প্ৰেছাৰ এপ্লাই কৰিব লাগিব টু প্ৰিভেণ্ট অসমোছিছ এতিয়া অসমটিক প্ৰেছাৰৰ ওপৰত আকৌ তোমাৰ আগত কি আহি যায় নিউমাৰিকেল আহি যায় আইচটনিক চলিউশ্যন মানে কি এতিয়া হাইপটনিক হাইপাৰটনিক মানে কি তাৰপিছত এডেমাটো কি হয় এতিয়া ৰিভাৰ্ছ অসমোছিছ তোমালোকে যে কেন্ট আৰু হেমা মালিনী তোমালোকক যে কয় কেন খাওক পানী খাওক এইটো ইয়াত তোমালোকৰ কি হয় ৰিভাৰ্ছ অসমোছিছ হয় ৰিভাৰ্ছ অসমোছিছ কি তোমালোকে ইয়াৰ প্ৰপাৰ ডেফিনেশ্যনটো আছে বুজি ল'ব পাৰিবা তাৰপিছত ফেণ্টো ফেক্টৰ কি হয় 3টা ফৰ্মুলা আছে আই ইকুৱেল টু আই গ্ৰেটাৰ দেন ওৱান হ'লে কি হয় আই লেছ দেন ওৱান হ'লে কি হয় ডিছ'চিয়েশ্যনৰ কাৰণে কি ফৰ্মুলা এপ্লাই কৰিলে তোমাৰ ডাইৰেক্টলি এনচাৰ ওলাই যাব আৰু এছ'চিয়েশ্যনৰ কাৰণে তুমি কি ফৰ্মুলা ইউজ কৰিলে তোমাৰ ডাইৰেক্ট এনচাৰ ওলাই যাব তাৰপিছত এই ফেণ্টো ফেক্টৰটো সোমাই দি তোমাৰ কোৱালিগেটিভ প্ৰপাৰ্টিবোৰ কেনেকৈ চেঞ্জ হয় এইবোৰো ইয়াত সোমাই থৈ দিয়া আছে তেন্তে ঠিক আছে এইখিনিলৈকে হ'ল আমাৰ কি PDFৰ লাষ্ট ষ্টেপ এতিয়া আমি বহুত ইম্পৰ্টেণ্ট বস্তুটো ডিছকাছ কৰিম যে কেনেকৈ তোমালোকে প্ৰিণ্ট আউট ওলাবা চোৱা এইখিনি তোমালোকে মোবাইলত পঢ়ি ল'লে বা মোবাইলৰ পৰা চাই চাই তোমালোকে
কপিত তুলি ললে একো লাভ নহব মোবাইলৰ পৰা চাই তোমালোকৰ একো লাভ নহব কাৰণ মোবাইলত তোমালোকৰ এনে নটিফিকেশ্যন কিবা কিবি আহি থাকে তো তোমালোকে কি কৰিবা এইদৰে মই লিখিছোঁ এইদৰে এই গোটেই ডিষ্টা বহীটোত মই লিখি দিছোঁ তোমালোকে দোকানত গৈ প্ৰিণ্টাৰ লৈ ল'বা দোকানত গৈ যে তোমালোকে প্ৰিণ্টাৰটো ল'বা তোমালোকে দাদাক ক'বা যে দাদা আমাক বোথ ছাইড কৰি দিয়ক বোথ ছাইড কৰি দিলে তোমালোকৰ কি হ'ব পেজটো কমি যাব কাৰণ যদি এটা ছিংগল ছাইড কৰা তোমাৰ বেছি পেজ হ'ব আৰু তেতিয়া পঢ়িব টান লাগিব তেতিয়া এটা মানে চাইকলজিকেল এটা তোমাৰ প্ৰেছাৰ থাকিব যে ইমান কেইটা পেজ আছে কেনেকৈ পঢ়িম সেইবাবে যদি বোথ ছাইড কৰা তেন্তে ভাল হ'ব এতিয়া ধৰা তুমি বোথ ছাইড কৰিও আনিলা তুমি ঘৰত আহি গ'লা এতিয়া তুমি কি কৰিবা চোৱা তুমি ষ্টেপলাৰ মাৰিলা ইয়াৰ এটা মাৰিলা ইয়াৰ এটা মাৰিলা মাজৰ এটা মাৰিলা ষ্টেপলাৰ তুমি ইফালে মাৰিলা আৰু ইফালৰ পৰা ওলাই যাব এতিয়া যিটো ষ্টেপলাৰ মাৰিবা সেই পিনটো তোমাৰ অলপমান ডাঙৰ হ'ব লাগিব সৰু পিনটো নহ'ব ডাঙৰ পিন হ'ব লাগিব তাৰমানে এইটো যে দেখিছা এইটো ষ্টেপলাৰ নহ'ব এইটো ষ্টেপলাৰ বহুত সৰু ডাঙৰ পিন তোমালোকে দোকানত পাই যাবা এটা ষ্টেপলাৰ মাৰিলা এই তোমালোকৰ যে ব্ৰাউন কালাৰৰ এটা চেলো টেপ থাকে মতা মতা কালাৰৰ ব্ৰাউন সেইটো তুমি ইফালে ইফালে লগাই ল'বা ইফালে তুমি চেলো টেপটো লগাই দিলা তাৰপিছত অলপমান এই নেক্সট চাইডৰ পৰা তুমি বেণ্ড কৰি দিবা তাৰমানে মতাকৈ তোমালোকে চেলো টেপটো কাটি ল'বা আৰু দুই ছাইডে তোমালোকে চেলো টেপ মাৰি দিলা এইটো কৰাৰ পিছত তোমালোকৰ কি হ'ব মাৰ্কছ বেছি হ'ব নেকি নে তোমালোকে ভালকৈ বুজি পাবা নাই এনেকুৱা কোনো কথা নাই কিন্তু তোমালোকৰ চাইকলজিকেল এটা বেনিফিট থাকিব কি বেনিফিট থাকিব এতিয়া যিটো বস্তু তুমি পঢ়িব যাবা সেই বস্তুটো যদি ধুনীয়া হয় সেই বস্তুটো তুমি যদি ভালকৈ সজাই লিখিছা সজাই তোমালোকে যদি ৰাখিছা তেন্তে তোমালোকক পঢ়িব ভাল হ'ব আৰু পিছলৈও খুলি খুলি পঢ়ি যাব মন যাব প্ৰথম দুইবাৰ পৰা চাই চাই লিখিবা এনেকুৱা নহয় যে গোটেইখিনি তুমি একেবাৰতে লিখি দিলা গোটেইখিনি একেবাৰতে নিলিখিবা ধৰা কিমানটা পেজ আছে 36টা পেজ আছে এসপ্তাহত কমপ্লিট হৈ যাব এদিনত তুমি 6টা পেজ লিখা চাই চাই ঠিক আছে 6টা পেজ লিখিলা ৰাতিপুৱা 6টা পেজ লিখিলা তাৰপিছত নেক্সট বাৰো তুমি চাই চাই লিখিলা এই চাই চাই যে তুমি লিখি আছা এই গোটেইখিনি কৰি থাকোঁতে তোমাৰ অলপ নহ'লেও অলপ তোমাৰ সোমাই গৈছে ব্ৰেইনত তো নেক্সট বাৰ থাৰ্ড টাইম তুমি কি কৰিবা নচোৱাকৈ লিখিব ট্ৰাই কৰা নচোৱাকৈ লিখিব ট্ৰাই কৰিলে হয়তো তোমাৰ চাব লগা হৈ যাব পাৰে কোনো কথা নাই কাৰণ আকৌ আমাৰ এক্সামৰ কাৰণে বহুত টাইম আছে তো ফ'ৰ্থ টাইমলৈকে তোমালোকক পূৰা মানে ক্লিয়াৰ হৈ যাব তোমালোকে ধুনীয়াকৈ তোমালোকৰ এইখিনি মেমৰিত সোমাই যাব আৰু যিমানে তোমালোকে অংক কৰিবা যিমানে নোটছখিনি তোমালোকে আকৌ ৰিভিজন কৰিবা তোমালোকৰ বৰ্ড এক্সামৰ কাৰণে তোমালোকে মানে 60 above গেৰাণ্টি কৰি থৈ দিয়া 60 above গেৰাণ্টি কৰি থৈ দিয়া আৰু বাকী 10 নম্বৰ সেই 10 নম্বৰ কেনেকৈ আহিব সেই 10 নম্বৰ আহিব তুমি যিমানে নিউমাৰিকেল প্ৰেক্টিছ কৰা যিমানে তুমি নোটছ ৰিভাইজ কৰা আৰু আগৰ বছৰৰ কুৱেশ্যন যেনেকৈ তুমি এনালাইজ কৰা সেই গোটেইখিনিৰ ওপৰত তোমাৰ ডিপেণ্ড কৰিব নেক্সট 10 নম্বৰটো ঠিক আছে ভিডিওটো আজিলৈকে ইমানে তোমালোকে এতিয়া কি কৰিবা PDFখন ডাউনলোড কৰি তোমালোকে যেতিয়া পাৰা কালি পৰহি এইটো উইকৰ ভিতৰত তোমালোকে ডাউনলোড হেৰি কৰা প্ৰিণ্টাউট ওলাই লোৱা বোথ ছাইড প্ৰিণ্টাউট ওলাবা ঠিক আছে আৰু চেনেলটো যদি ভাল লাগে লাইক কৰি দিবা নেক্সট আমি কোঅৰ্ডিনেশ্যন কম্পাউণ্ডৰ নোটছ আপলোড কৰিম আৰু দুই এদিনতে নোটছ আপলোড কৰি দিম কোঅৰ্ডিনেশ্যন কম্পাউণ্ডৰ ঠিক আছে ধন্যবাদ।